ঢোকলা বনোৱাৰ লগতে ঢোকলাটো কি ধৰণে কি টেকনিকত বনালে আপোনালোকৰ ঢোকলা একেবাৰে সফট স্পঞ্জি হ'ব সেয়াও মই ভিডিঅ'টোত দেখুৱাই দিম। লগতে ঢোকলাৰ ওপৰত দিয়া চাটনিটোৰ ৰেচিপি ইয়াতে মই দেখুৱাই দিম। এয়া খাই বহুতেই ভাল লাগে। তেনেহ'লে দেৰি নকৰি ভিডিঅ' ষ্টাৰ্ট কৰোঁ। আৰু মোৰ ভিডিঅ'বোৰ চাই যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ আৰু এতিয়ালৈ যদি চেনেলত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ তলত থকা ৰঙা ৰঙা ছাবস্ক্ৰাইব বাটনটো টিপি দিব। আৰু যিসকলে অলৰেডি কৈছে তেওঁলোকক ধন্যবাদ জনাইছোঁ। তেনেহ'লে দেৰি নকৰি ভিডিঅ' ষ্টাৰ্ট কৰোঁ আহক। আজি গিটছৰ ঢোকলাৰ পেকেটেদি মই আপোনালোকক ঢোকলা বনাই দেখুৱাম। এয়া 180 গ্ৰামৰ পেকেট হয় আৰু বেক চাইডে ডেছক্ৰিপশ্যন দিয়া আছে কি পৰিমাণে কেনেকৈ বনাব লাগিব। ঢোকলা বনাওঁতে প্ৰথমতে আমি দুটা মেইন কাম আগে কৰিব লাগিব। সেয়া হৈছে ঢোকলাৰ যিটোত বনাম সেইটোত অইল ব্ৰাছ কৰি ল'ব লাগিব। এয়া দেখিছে মই ভালদৰে অইল ব্ৰাছ কৰি লৈছোঁ। আৰু এতিয়া ষ্টিমাৰটো অন কৰি ল'ব লাগিব। তাতে মই ইয়াতে ৰাইচ কুকাৰ ব্যৱহাৰ কৰিছোঁ আৰু ইয়াতে 3 গ্লাছ পানী দি ছুইচটো অন কৰি দিছোঁ যাতে ষ্টিমটো আমাৰ সোনকালে কৰিব পাৰোঁ। আৰু এতিয়া হওক ঢোকলাৰ বেটাৰটো ৰেডি কৰোঁ। ঢোকলাৰ বেটাৰটোৰ কাৰণে আমি গোটেই ঢোকলাৰ পেকেটটো ঢালি দিছোঁ আৰু ইয়াতে সৰু চামুচে এচামুচ তেল দিছোঁ। তাৰপিছত ইয়াতে পানী দিছোঁ। পানী নৰ্মেল পানীয়ে দিব কিন্তু অলপ অলপকৈ দিব। প্ৰথমতে অলপ দি ভালদৰে মিক্স কৰি ল'ব আৰু সেনেকৈ হেণ্ড হুইস্কাৰৰ দ্বাৰা কৰিলে সুবিধা হয় আৰু বহুত দেৰি মিক্স কৰি নাথাকিব। আৰু এতিয়া গোটেই পানীখিনি দি দুবাৰমান ভালদৰে মিক্স কৰি দিছোঁ চাব যাতে লাম্পছ নাথাকে। ইয়াতে মই আপোনালোকক এটা টিপছ দিছোঁ। ঢোকলাটো মিক্স কৰাৰ লগে লগে আমি বেটাৰটো লগে লগে ইয়াতে ঢালি দিব লাগিব। বেটাৰটো এনেকুৱা ধৰণৰ কনচিষ্টেঞ্চিয়ে ৰাখিব আৰু ইয়াতে ষ্টিমাৰটো অন কৰি ৰাখিব যাতে আমি ইমিডিয়েট সেয়া বহাই দিব পাৰোঁ। ঢোকলাৰ বেটাৰটো আধাকেই দিব কিয়নো এয়া ফুলি ডাবল হৈ যাব। আৰু এতিয়া হওক ঢোকলাটো ষ্টিমাৰত বহাই দিওঁ আৰু আধা ঘণ্টাৰ কাৰণে কুক হ'বলৈ দিওঁ। আৰু আধা ঘণ্টাৰ পিছত এখন চামুচ সোমাই চাইছোঁ। দেখিছে একো লাগি অহা নাই, তাৰমানে আমাৰ ঢোকলা ৰেডি হৈ গৈছে। যদি আপোনালোকৰ কিবা লাগি আহে ঢোকলা তেতিয়াহ'লে আৰু 5 মিনিট থৈ দিব। এতিয়া ঢোকলাৰ ওপৰত তড়কা দিবৰ কাৰণে নৰসিংহৰ পাত, কেঁচা জলকীয়া আৰু অমিতা 1 কাপমান ৰুকি লৈছোঁ। আৰু এয়া কেঁচা অমিতা হয়। এতিয়া কেৰাহীত সৰু চামুচে 2 চামুচ তেল গৰম হ'ব দিছোঁ আৰু তাতে সৰিয়হ কেইটামান দিছোঁ। আৰু লগতে নৰসিংহৰ পাত 20-25টামান দি দিছোঁ। এয়া বহুত ফুটিছে কাৰণে মই ঢাকনিখন দি দিছোঁ। আৰু ইয়াতে অমিতাখিনি দি দিছোঁ। আৰু এই অমিতাখিনি দিয়াৰ পিছত 1 মিনিটমান আমি মিডিয়াম ফ্লেমত ভাজি ল'ব লাগিব। বহুত বেছি সময় ভাজিব নালাগে নহ'লে অমিতাটো যিটো ক্ৰাঞ্চি সেইটো নোহোৱা হৈ যাব আৰু সিজি যাব। সেইকাৰণে 1 মিনিটে মিডিয়াম ফ্লেমত ভাজি ল'ব। আৰু এইখিনিত সোৱাদ অনুসৰি অলপ নিমখ দি দিছোঁ। আৰু 1 মিনিট পিছত গেছৰ ফ্লেমটো অফ কৰি দিব। আৰু ইফালে মই নেমুৰ চৰ্বত বনাই লৈছোঁ 1 গিলাচ। ইয়াতে 3 চামুচমান নেমুৰ ৰস দি দিছোঁ আৰু তাতে পানী 1 গিলাচ দিছোঁ। লগতে সোৱাদ অনুসৰি নিমখ আৰু চেনি এচামুচ দিছোঁ। টেঙা মিঠাটো আপোনালোকে নিজৰ অনুপাতে চাই ল'ব। আৰু এতিয়া এইখিনিত অমিতাখিনিত ঢালি দিছোঁ আৰু এইখিনি মিক্স কৰি দিব। কিন্তু চাব গেছৰ ফ্লেমটো অফ কৰিয়ে লৈ এইখিনি দিব আৰু তাৰপিছত এইখিনি নমাই থৈ দিব। নেমুৰ ৰস দিওঁতে গেছৰ ফ্লেমটো অফ কৰিয়ে দিব আৰু এইখিনি মিক্স কৰাৰ লগে লগে নমাই থ'ব। আৰু ইয়াতে মই কেঁচা জলকীয়া ভাজোতে দিব পাহৰিছিলোঁ সেইকাৰণে পিছত দিছোঁ, আপোনালোকে তেলতে দি দিব। আৰু এয়া আমাৰ ঢোকলা ৰেডি হৈ গ'ল। কিন্তু ঢোকলাটো এতিয়াও বহুতেই বেছি গৰম আছে আৰু অলপ ঠাণ্ডা হ'বলৈ দিব। আৰু তাৰপিছত ছাইডকেইটা এইধৰণে গুচাই ল'ব আৰু তাৰপিছত এয়া উল্টাই দিব। আৰু এয়া দেখিলে আমাৰ ঢোকলাটো কি ধুনীয়াকৈ ওলাই আহিছে। আৰু এয়া আপোনাক মই ওচৰৰ পৰা দেখুৱাই দিছোঁ। এয়া দেখিছে কিমান ছফ্ট স্পঞ্জি হৈছে। আৰু এয়া আমাৰ ৰেডি হৈ গ'ল। এতিয়া হওক ঢোকলাটো কাটি লওঁ। ঢোকলাটো কাটোতে আপোনালোকে নিশ্চয় গম পাইছে কিমান ছফ্ট হৈছে। আৰু ভিতৰটো আপোনালোকক কাটি পিনে মই দেখুৱাই দিছোঁ। এয়া দেখিছে জাল জালো হৈছে।
আৰু ঢোকলাৰ ওপৰত চাটনিৰ ৰস বেছিকৈ দিব, তেতিয়া জুচি লাগে আৰু খাই সোৱাদ লাগে। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব। আজিলৈ আহোঁ, পুনৰ লগ পাম নতুন এটি ভিডিঅ'লৈ। বাই বাই।